Hello everyone, welcome back our YouTube channel Sisters Mesty 97. Aha koru apnaloge hokolu bhale ase, ami o bhale asu. Aru jua 6 September dina moi Dibrugarh gosilu bikhekata karonot suddenly bhabilu je Jagannath mandir eta vlog na gotike hoksun ajir vlog to start koru. Video tu moi ekhini thar pra start korisilu shoot koribule karon ei dohor thai mo khub bhal lage. Ei dohor duliyari mo buli koy. Khuang par hoy etu pai duliya dimo atar pasor ei bridge tu hoy gol kemon bridge moran ancholor pra adi kori Dibrugarh jilar bibhinno ancholor jiman bur puja parbon ujjapon kora hoy hei homuhor protimurti ba protima homu yate bikhorjon koribole ona hoy etu kemon bridge aru ami goislu scooty te karon jehetu etia situation bahut beya gari chabole beya aru এইটো রোড হৈ গল মানকাটা রোড এই রোডটো এটো যে দেখিছে লেফট সাইডে হুমাই গৈছে এফালে গলে আপুনি ডিব্ৰুগড় মেইন টাউন লৈ যাব পৰিব আৰু আমি গৈছো পুনে পুনে এফালে আছে জগন্নাথ মন্দিৰ আৰু গৈ থাকক আগলৈ দেখি থাকিব আৰু বেছি দূৰ নহয় অকমান দূৰ আৰু অলপ আগলৈ গলে আমি জগন্নাথ মন্দিৰ দেখা পাম আৰু এই রাস্তাটো খুবই ভাল এটু বৰ বেছি দিন হোৱা নাই রাস্তাটো বনাই সেখানে ধুনিয়া হৈছে আৰু এটো আপুনি দেখিছে এটো হ'ল ডিব্ৰুগড় কোভিড কেয়াৰ সেন্টাৰ ইয়াতে কোৱাৰেন্টাইন কৰিবলে ৰাখে মানুহসমূহক আৰু ইয়াৰ বিপৰীতে এটো খনিকৰ পার্ক এটো খুব ধুনিয়া হয় খনিকৰ পার্কটো আপোনালোকে যদি ডিব্ৰুগড় আহে তেন্তে নিশ্চয় খনিকৰ পার্কলৈ আহিব এবাৰ আহি চাব বহুত ধুনিয়া হয় ভিতৰটো আৰু এটো হ'ল জগন্নাথ মন্দিৰ দিয়াত আমি সকলো জানো যে উড়িষ্যার পুরীত জগন্নাথ মন্দির আছে তারে মাতিয়ানি ইয়াত অকমানকৈ মাতিয়ানি ইয়াত স্থাপন কৰিছে এফালে আমি হোমাই আহি এইটো হৈ গল মন্দিরৰ মুখ্য দুৱাৰ মন্দিৰত প্ৰৱেশ কৰাৰ আগতে আমি জুতা স্যান্ডেল খুলি হোমাব লাগিব আৰু ইয়াত ভৰি হাত ধোৱাৰো ব্যৱস্থা কৰা আছে ইয়াত পানী টেপ আছে তাৰ বাবে আমি হাতখন ধুই লৈছোঁ আৰু এতিয়া আমি মন্দিৰৰ ওপৰলৈ উঠি গৈ আছোঁ এইটো মন্দিৰৰ ষ্টেপকেইটা এফালৰ পৰা আমি উঠি গৈ আছোঁ আৰু এতিয়াতো মানুহ নিচেই কম নহ'লে ইয়াত বহুত মানুহ থাকে বহুত মানুহ ইয়াত বহুত দূৰ দূৰৰ পৰা মানুহ চাবলৈ আহে মানুহ এনিটাইম ভিৰে থাকে কিন্তু এতিয়া চিটুৱেশ্যন চাই মানুহ একেবাৰে নাই আৰু এইটো হৈ গ'ল জগন্নাথ মন্দিৰৰ মেইন যিটো মন্দিৰ এইটো মন্দিৰ এইটো একেবাৰে ওপৰত আছে আৰু এইটো হৈ গ'ল মন্দিৰৰ লেফ্ট চাইডৰ ফালে মই অকণমান দেখুৱাইছোঁ পৰিৱেশটো ইমান ধুনীয়া আৰু এইফালৰ পৰা আমি উঠি আহিছোঁ সেইটো মেইন গেটখন আমি সোমাই আহোঁতে গেটখন শ্বুট কৰিব নোৱাৰিলোঁ কিয়নো তাত আমি ছিগনেচাৰ কৰি আহিছোঁ চেনিটাইজাৰ এইবোৰ কৰোঁতে শ্বুট কৰা নহ'ল আৰু এইফালে হৈ গ'ল মন্দিৰৰ ৰাইট চাইড এইফালৰ পৰিৱেশটো বেছি ধুনীয়া গ্ৰীণ বতাহ বলি থাকে খুব ভাল লাগে এইডোখৰ ঠাই আপোনালোকে নিশ্চয় আহিব এদিন জগন্নাথ মন্দিৰ আৰু এই মনোমোহা দৃশ্য উপভোগ কৰিব তাৰপাছতে মন্দিৰ ওপৰৰ পৰা নামি আহি আমি এতিয়া ৰাইট চাইডে গৈছোঁ সেইটো এইটো গ্ৰীণ প্লেচটো যিটো মই ওপৰৰ পৰা আপোনালোকক দেখুৱাইছিলোঁ আৰু এতিয়া আমি গৈ আছোঁ ইফালে ৰাইট চাইডেদি এয়া গৈ আছোঁ আৰু ইয়াত কেইবাটাও মন্দিৰ আছে আচলতে মেইন মন্দিৰটো ওপৰত আছে কিন্তু তাৰ চাৰিওফালে কেইবাটাও মন্দিৰ আছে এইটো এইফালে এটা ষ্টেপ আছে এইফালৰ পৰা উঠি গ'লে আপুনি মন্দিৰলৈ মন্দিৰৰ ভিতৰলৈ সোমাব পাৰিব আৰু ইফালে দুটা মন্দিৰ আছে এইটো আপোনালোকক মন্দিৰ ইফালে গৈ থাকিলে পাব ইয়াত দুটা নহয় আচলতে তিনিটা মন্দিৰ এটা অকণমান সোমাই যাব লাগিব ইফালে এতিয়া বন্ধ কৰি ৰাখিছে মন্দিৰসমূহ এইটো হৈ গ'ল লক্ষী মন্দিৰ ইয়াৰ ৰাজাই সেৱা কৰিছে আৰু এইটো মন্দিৰ হৈ গ'ল ৰাম মন্দিৰ এতিয়া বন্ধ কৰি ৰাখিছে বৰ্তমান সেইকাৰণে বাহিৰৰ পৰাই দেখুৱাই দিছোঁ আৰু ইয়াৰ সেই দুটা মন্দিৰৰ পিছফালে আছে এটা মন্দিৰ এই মন্দিৰটো হৈ গ'ল নৱগ্ৰহ মন্দিৰ এইটো নৱগ্ৰহ মন্দিৰ বাহিৰৰ পৰাই সেৱা কৰিছে ৰাজাই এইটো নৱগ্ৰহ মন্দিৰ অকণমানকৈ দেখুৱাই দিছোঁ এতিয়া আমি লেফ্ট চাইডে যাম
এইটো মন্দিৰ হৈ গ'ল গণেশ মন্দিৰ। এতিয়া গণেশ মন্দিৰৰ পৰা আমি এইফালে দেখিলে এইফালে মেইন মন্দিৰটো আছে যিটো, আৰু এই পোনে পোনে আমি গৈছোঁ। এতিয়া পোনে পোনে গ'লে যিটো আপুনি দেখিছে সেইটো হৈ গ'ল যজ্ঞ কৰা স্থান। যেতিয়া ইয়াত পূজা পাতল কৰা হয় তেতিয়া ইয়াতে যজ্ঞ কৰা হয়। আৰু এইফালে যিটো আছে সেইটো পুৰোহিতসকলৰ কোৱাৰ্টাৰ হয়, তেওঁলোকৰ থকা ব্যৱস্থা কৰা আছে ইয়াতে। আৰু এইফালৰ পৰা আমি এতিয়া ওলাই গ'লে মন্দিৰৰ সন্মুখত ওলাম। আৰু আপোনালোকে এটা কথা জানেনে, ৰত্নাকৰ যিখন জনপ্ৰিয় চিনেমা সেইখন চিনেমাৰ এটা চিন ইয়াতে শ্বুট কৰা হৈছিলে। যিসকলে চিনেমাখন চাইছে তেওঁলোকে হয়তো নিশ্চয় জানিব, আৰু যিসকলে নাই চোৱা তেওঁলোককো চিনেমাখন চাব। তাত জগন্নাথ মন্দিৰৰ চিনটো দেখা পাব আৰু আপোনালোকেও ইয়ালৈ আহিব, জগন্নাথ মন্দিৰৰ মনোমোহা দৃশ্য উপভোগ কৰিব। এতিয়া আপোনালোকক মন্দিৰৰ সন্মুখৰ পৰা দেখাওঁ। এয়া মন্দিৰটো লো, আপোনালোকক মন্দিৰটোৰ দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিলোঁ। আৰু মই আহিছিলোঁ ভাইটিৰ লগত, ৰাজা আমাৰ ঘৰৰ ওচৰৰ হয়, ইয়াৰ লগতে মই আহিলোঁ। যিহেতু গাড়ীত অহা অকণমান ৰিক্সি হৈ গৈছে, সেই গতিকে আমি স্কুটিতে আহিলোঁ। আৰু আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে, আৰু চাই যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ নিশ্চয় কৰিব।